নমস্কার ৰিকি অফিচিয়েলৰ অন্য এটা ভিডিঅলৈ সকলোকে নমস্কাৰ জনাইছোঁ আৰু এগৰাকী কৃষক আৰু ফল মূলৰ খেতি কৰি এনেদৰে স্বাৱলম্বী হৈছে বৰ্তমান উপস্থিত আছো দলগাঁও সমষ্টিৰ এয়া হৈছে গেৰুৱা গাঁও মোৰ পিছফালে দেখিছে আপুনি এয়া হৈছে আপেলৰ খেতি আৰু প্ৰায় 35 বিঘাকৈ খেতিত এই মাটিত খেতি কৰিছে ড্ৰেগন ফ্ৰুট কৰিছে লগতে বগৰী কৰিছে আপেল কৰিছে বিভিন্ন ফল মূলৰ খেতি কৰি এনেদৰে চন্দন দৈমাৰী নামৰ কৃষকজনে এনেদৰে স্বাৱলম্বী হৈছে এনেতো মই ডেকা সময় পৰা লাগি আছে কলেজ লাইফৰ পৰা তাৰমানে আমাৰ দেউতাই আগত খেতি কৰা আছিল আৰু কি কিন্তু টোটেল যেনিবা বগৰী 15 বিঘা আছে আপেল চাৰাই 7-8 বিঘা এনেকুৱা হ'ব আকৌ এই কিবা ড্ৰেগনটো 8.5-9 বিঘা আছে আৰু আপেলটো 1 বিঘা অলপ বেছি হ'ব আৰু কি আৰু মটৰিয়াম আছে টোটেল 32 এনেকুৱা আছে আৰু কি আপেল মই এনে 20 কেজিমান বিক্ৰী কৰিলোঁ তাৰপিছত বাকীকেইটাতো বাগানত আহে খায় আৰু বাকীকেইগিলাও খায় ফুল প্ৰডাকশ্যন হোৱা নাই আৰু কি আৰু মই তাৰমানে বৰ্তমান এই আপেলৰ ট্ৰিটমেণ্টো ইমান ভালদৰে তাৰমানে গম পোৱা নাই আৰু কি কেনেকৈ কি কৰিব লাগে এতিয়া গম পাম মই এনেকুৱা কমাৰ্চিয়েলভাৱে খেতি কৰিছোঁ আপেলটো এতিয়ালৈকে এনেকুৱা নাই আৰু কি মোৰ খেতিত যেনিবা ন মই পাৰ্মানেণ্ট 6 জন লেবাৰ থাকে এতিয়াও আছে পাৰিলে বগৰী কাম খেতিত কাম কৰি আছে আৰু কি আৰু এনে ঘৰৰ ফেমিলি মোক হেল্প কৰে 8.5-9 বিঘামান হ'ব আৰু ড্ৰেগনটো টোটেল এনে এই লোকেলতেহে হৈ যায় তাৰমানে লোকেলতে এফালে তেজপুৰো যায় এফালে লখিমপুৰো যায় এফালে ওদালগুৰি গুৱাহাটীতো নাযায়ে এইখিনিতেহে এনে বৰ্তমান মই পাইকাৰী ৰেটত 170-180 এনেকুৱা দিয়ে আৰু কি ঘৰৰ পৰা এই ড্ৰেগনটো পাৰ কিলো আৰু কি আপেল আছে ড্ৰেগন আছে মডেৰিয়াম আছে আৰু কি কয় লিচু আছে আৰু কি বৰ্তমানতো এনেকুৱা পোৱা নাই আৰু কি এনে চলাৰ এটা ছাবচিডি পাইছোঁ আৰু কি এইখিনিয়ে আৰু কি যদি ভিডিঅ'টো ভাল পাইছে তেতিয়া লাইক কৰিব ছাবস্ক্রাইব কৰিব